এখানে FZ 250 বাইকখন ফুল মজা কিন্তু দেখিছেন নাই ওনাৰে হেডলাইটটোত মানে ইমানেই পাৱাৰ বেয়া মানে বাইকখনৰ যেতিয়া ওলাইছিল তেতিয়াও চবে কৈছিলে পাৱাৰ বেয়া বেয়া বুলি তো দাদাই যোনটো ওনাৰ হয় এজনে ফগ লাইট লগাই লৈছে হেডলাইটৰ আগত ফগ লাইট লগাই লৈছে ইমান বেয়া মানে ইমান বেয়া থ্ৰ' দিয়ে মানে হেডলাইটটোৱে কিন্তু এই ক্ৰেছ গাৰ্ডডাল কিন্তু চেক্সি লাগিছে দেই আৰু কালাৰ স্কিমটোৰ সৈতে চেক্সি লাগিছে বাইক মানে সঁচাকৈ এনেকুৱা হেডলাইট দিয়ে নে যে ওনাৰে মানে জেলাই কৰি নতুন এটা ফ্ৰেম বনাই এনেকৈ ফিটিং কৰিব লগা হৈছে এই দুটা কি তাৰ ভিতৰত দি দিব নোৱাৰিলে নেকি কোম্পানীয়ে ইমান বেয়া হেৰি দিছে মানে এনেকৈ লগাই ল'ব লগা হৈছে